আপুনি মধুর আড্ডা পাতা বলি কই আছে প্রমোদ বড়ে এই যুব প্রজন্মক লই মাত্র আচ্ছা ভাই ব্লাগ কোন বা কোলে মই রিপ্লাই দিয়া মানু নাকি মিটিং টু আপসুক চ্যালেঞ্জ মানে ইমানি উকা হইছে আপসুক চ্যালেঞ্জ তো আচ্ছা পুরা চ্যালেঞ্জ করিব পারে আপসুক আপসু আজ স্কিম মানে বিতরণ করা হে আপসু লড়া বিলাক এতিয়া আছে স্কিম হে বিতরণ করে আপসু লিডার বিলাক এতিয়া কোনো বেলেগ কাম সালবাৰী ইয়ত আৰু মছলপুৰ ইয়ত ডিষ্ট্ৰিক্ট হিচাপে যিটো জইনিং চেৰিমনিয়েল প্ৰগ্ৰাম ইয়াত সালবাৰীৰ পৰা 200 প্লাছ আৰু ইয়াত পৰা 300 প্লাছ মুঠতে 600 সামথিং এনেকুৱা আমাৰ দলত জইনিং কৰিছে এইবিলাক আজি যিমান জইনিং কৰিছে সব নতুন ভোটাৰ কোনোবা হয়তো একবাৰ ভোট দিছে আগত কোনোবা এই বছৰতহে ভোট দিব 2024ত এনেকুৱা নতুন যিটো ইয়াং ল'ৰা ছোৱালী ইহঁতক লৈ পেলাইহে আজি এই প্ৰগ্ৰামটো কৰা হৈছে আপোনালোকেও দেখিছে বেলেগ একো নাই মুঠতে আমি 2024ৰ কাৰণে প্ৰেপাৰেশ্যন আমাৰ চলি আছে আৰু আগন্তুক যিটো ফেব্ৰুৱাৰী মাহত 10 ফেব্ৰুৱাৰী ইয়াত আমাৰ BPF দলে গৰ্জিয়াছলি আমাৰ যিটো একৰ্ড যিটো ডে এইটো ভালকৈ চেলিব্ৰেশ্যন কৰা হ'ব কোকৰাঝাৰত আৰু সেইদিনা আমি বহুত BPF দলৰ বহুত পলিচি ষ্ট্ৰেটেজিবিলাক আমি প্ৰকাশ কৰিম আমি আগন্তুক 24ৰ এই 24ৰ যিটো নিৰ্বাচন হ'ব মে' মাহত বা এপ্ৰিল মাহত MP নিৰ্বাচন ইয়াৰ ষ্ট্ৰেটেজি ৰণকৌশলবিলাক আমি আলোচনা কৰি অলপ মিডিয়াত হাইলাইট কৰিব বিচাৰিছোঁ আমি আশাবাদী মানে আমাৰতো পুৰা 100ৰ 100 মানে দৰং ওদালগুৰি একটা আৰু কোকৰাঝাৰ লোকসভা একটা দুটাও আমি জিকিব আমি যিটো মানে ফিডবেক পাই আছোঁ আমাৰতো খুব ভাল BPF হিচাপে এপছো আক্ৰমণ কথা কোৱা নহয় মই কৈছোঁ আপচু হ'ল আমাৰ বড়ো জাতীয় ছাত্ৰ সংগঠন কিন্তু আজিৰ দিনত যিসকল নেতাই লিড কৰি আছে এইসকলেহে ঠিক নহয় বুলি কৈছোঁ মই আৰে আপচুটো কি আপচুটো আমাৰ BTC ক'তো ছাপৰ্ট কৰা নাই সেইটো মই ক'বই লাগিব ইমান অসমৰ দল সংগঠনবিলাকে চবে ছাপৰ্ট কৰিছে এই অল বড়ো ষ্টুডেণ্টছ ইউনিয়নৰ লিডাৰ ইহঁতে আমাক ছাপৰ্ট কৰা নাই সেইটোতো আমাৰ কাৰণে দুৰ্ভাগ্যজনক কাৰণ কি এইটোৱে তাৰমানে ওপৰত যাব নিদিয়ে পিছতহে ইহঁতে গম পাইছে যে BTC চুক্তিৰ দ্বাৰা দি এনেকুৱা এনেকুৱা কাম কৰিব পাৰা ইয়াত মানে শক্তি আছে বা ক্ষমতা আছে এইটো গম পাই পেলাই ইহঁতে মানে এই BTC কেনেকৈ আমি শাসন কৰিব পাৰি ইয়াৰ কাৰণে যুঁজি মানে ফাইট কৰি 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 লাষ্ট 2020ত BJPৰ সহায়ত এইটো পাৰিছে নহ'লে নোৱাৰিলে হয় নিখিল বড়ো ছাত্ৰ সন্থাটো আজিতো চেজ ইয়াতে বহুত আপচু কৰা ল'ৰা ছোৱালী আহিছে যোগদান কৰিছে আপোনালোকে দেখিছে আৰু অহা 13 তাৰিখত তামোলপুৰৰ প্ৰগ্ৰাম আছে ইয়াতো বহুত আপচু ল'ৰা ছোৱালীবিলাক আমাৰ দলত আজিৰ এই মিটিংটো আপচুক চেলেঞ্জ মানে ইমান ইউথ আহিছে আপচু চেলেঞ্জটো পুৰা চেলেঞ্জ কৰিব পাৰে আপচুক আপচু আজি স্কিম মানে বিতৰণ কৰাহে আপচু ল'ৰাবিলাক এতিয়া আহে স্কিমহে বিতৰণ কৰে আপচু লিডাৰবিলাক এতিয়া কোনো বেলেগ কাম নাই আৰু স্কিমটো এইটোৱে আন্দোলন কেতিয়া হয় কোনে কৰে প্ৰমোদ বড়োহে কৰিছিল যেতিয়া আমি BTC শাসন কৰি আছিল গণ্ডগোল ডিষ্টাৰ্ব কৰাটো ইহঁতেহে কৰিছে নৰেষ্ট পুলিচ লৈ পেলাই কিবা বড়োলেণ্ড আন্দোলন কৰা যায় হা আমি বড়োলেণ্ডৰ কাৰণে আন্দোলন কৰিছোঁ বহুত আমাৰ আন্দোলনকাৰীসকলে জেল খাব লগা হৈছে কোনোবা মৰিছে কোনোবা লেংৰা লেংৰি হৈছে বহুতে বহুত অত্যাচাৰ পাইছে আছু আন্দোলনতো আপোনালোকে দেখিছে কিমান মানে আন্দোলনকাৰীসকলে জেলত যাব লগা হ'ল কিমান শ্বহীদ হৈ গ'ল এইটোহে আন্দোলন ইয়াৰ আন্দোলনটো কোনো এৰেষ্টো নাই কেইবাও নাই পুলিচ 10-12জন লৈ পেলাই ন বটেলেন ন ৰেষ্ট এইটো বিশ্বাস কৰে নেকি প্ৰমোদ বড়োৰ এই আন্দোলনটো কোকৰাঝাৰ চহৰনি ৰাইজে ৰাজাফৰনি থাকাই গজনথাও খৌৰাং
বিটিআরনি গাহাই রাজথাউনি কক্রাজার সহরনি জে ডি রোডজন নাংজাবনাই সুদেমপুরি গাংজেমা বাজারও থানাই আই আফা মেড লাইফ বিএম হসপিটালও রঙ্গৌতি গনাং ডক্টর আর নার্স স্টাফফরনি গেজেরজন গথসাফরনি বেরামজন লগেসে জাইখিজায়া বেরামিফরনি থাকাই হগাসিন দং মজাং ফাহামথাই বে হসপিটালও নংথামমনহা গবাং ফাহামথাই খাবুফর মন্নে হাগন 24/7 ইমার্জেন্সি সার্ভিস, ল্যাবরেটরি, ফার্মাসি, পেডিয়াট্রিক্স, মেডিসিন, গাইনোকোলজি, ডেন্টাল, ইউরোলজি, ডেন্টাল এক্স রে, প্লে এরিয়া এক্স রে, সোনোগ্রাফি, ওটি, আইসিইউ, এনআইসিইউ, পিআইসিইউনি খাবুফোরকৌ মন্নো হাগন। আই আফা মেড লাইফ বিএম হসপিটালা 24 ঘন্টা জেব্লাবো খুলাই থাকেন আর লাংলাই লাবলাইনি অ্যাম্বুলেন্সাবো মজাঙ্গই সার্ভিস থাকেন। আবুঙ্গি খৌরাং লাহরনো থাকাই 9101655430882680206 জানবুং নম্বরাও খৌরাং লাহরনো হাগেন।